that will be a month long observation of our karma yagya Jagunor Rampur gaonot bonoria hati hontra kebatao puali hoho oha hati jaktue khaidro hontanot ulai ahi Rampuror ekhon cha baganot ashroy lose bon bibhage shunnyoloi guli futai khedwar chesta korise jodio mane baganote ashroy loi ase hati jaktue বনাঞ্চল সংকুচিত হোৱাৰ বাবে এনেদৰে খাদ্যৰ সন্ধানত এতিয়া ওলাই আহিছে জাক জাক হাতী জি সময়ত জংগলত হাতীসমূহ থাকিব লাগিছিল সেই সময়ত হাতীসমূহ গাঁৱলৈ ওলাব লাগিছিল ইয়াৰ একমাত্ৰ জগৰিয়া জি জংগলত জি জঘন্য কাণ্ড হৈছে সেই জঘন্য কাণ্ডৰ ফলস্বৰূপে আজি হাতীসমূহ গাঁৱলৈ ওলাই খাদ্যৰ সন্ধানত যেতিয়া জংগলত খাবলৈ তেওঁলোকে একো নাই কিয়নো কিছুমান কিছুমান ব্যক্তিসকলে জংগলৰ যিসমূহ মূল্যবান সামগ্ৰী যিসমূহ তেওঁলোকে ভক্ষণ কৰে সেইসমূহ কাটি নিচ্ছাদ কৰি পেলাইছে সেইকাৰণে আজি হাতী গাঁৱলৈ ওলাই গৈছে আৰু ইয়াৰ একমাত্ৰ জগৰীয়া ধেমাজি চিলাপথাৰত